বন্ধুসকল আপোনালোকে চাই আছে আমাৰ ইউটিউব চেনেল এডুকেটেড প্লাছ আজি আমি আপোনালোকলৈ আগবঢ়াইছোঁ কেইটামান বিশেষ অসমীয়া জতুৱা ঠাঁচ এবাৰ চাই লওক আৰু যদি এতিয়ালৈকে আমাৰ চেনেলখন ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল বটনটো দবাই দি আমাৰ লগতে থাকিব আৰু আমাৰ ভিডিঅ'টো যদি ভাল লাগে এটি লাইক কৰি দিব পাৰিলে বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰো কৰিব নাপাহৰিব আহক আমি ভিডিঅ'খন আৰম্ভ কৰোঁ আমাৰ আজিৰ প্ৰথম প্ৰশ্নটো হ'ল এই জতুৱা ঠাঁচটোৰ অৰ্থ কি হ'ব অপশ্যন নম্বৰ ক আশা কৰা খৰাশা কৰা গ নম্বৰ আশা দি নিৰাশা কৰা আৰু ঘ নম্বৰ এটা শুদ্ধ নহয় ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ গ আশা দি নিৰাশা কৰা এবাৰত আহিল হাত দীঘল এইটো জতুৱা ঠাঁচৰ অৰ্থ কি হ'ব ক নম্বৰ ক্ষমতাশালী খ নম্বৰ দীঘল হাত ঘ নম্বৰ হাত মেলা আৰু ঘ নম্বৰ এটাও শুদ্ধ নহয় ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ক ক্ষমতাশালী এইবাৰৰ যথেষ্ট কৰা ইয়াৰ অৰ্থ হ'ল অপশ্যন নম্বৰ ক শত্ৰুক সজাগ কৰা খ নম্বৰ শত্ৰুক সহায় কৰা ঘ নম্বৰ গোলমাল আৰু ঘ নম্বৰ এটাও শুদ্ধ নহয় ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ক শত্ৰুক সজাগ কৰা এইবাৰত আহিল কপাল নাই কপাল নাই জতুৱা শাস্ত্ৰৰ অৰ্থ কি হ'ব অপশ্যন নম্বৰ ক ভাগ্য নহোৱা খ কপাল নথকা ঘ আখা এৰা আৰু ঘ এটা শুদ্ধ নহয় ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ক ভাগ্য নহোৱা এইবাৰ আহিল কাণত ঠিলা মৰা ইয়াৰ অৰ্থ কি হ'ব ক নম্বৰ নুশুনা হোৱা খ নম্বৰ কাণত হোপা দিয়া ঘ নম্বৰ জনোৱা ঘনম্বৰ শপত লোৱা ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ক নুশুনা হোৱা এবাৰৰ যতোৰ্থ হ'ল গা চেবোৱা ক নম্বৰ সন্দেহ হোৱা খ নম্বৰ শৰীৰৰ ৰক্ষক ঘ নম্বৰ গৰ্ভৱতী হোৱা ঘ নম্বৰ এটাও শুদ্ধ নহয় ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্বন নম্বৰ ক সন্দেহ হোৱা এবাৰ আহিল ছালৰ মাজত শিঙি ইয়াৰ অপশ্যন নম্বৰ ক আনৰ লগত মিলাব নোৱাৰা লোক ঘ নম্বৰ দৰদী লোক ঘ নম্বৰ আখৈ দিয়া ব্যক্তি আৰু ঘ নম্বৰ এটাও শুদ্ধ নহয় ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ক আনৰ লগত মিলিব নোৱাৰা লোক এইবাৰৰ প্ৰশ্নটো হ'ল চন্দ্ৰবিন্দু অসমীয়া ভাষাৰ এটা কি ক নম্বৰ পূৰ্ণাংগ বৰ্ণ স নম্বৰ অসম্পূৰ্ণ বৰ্ণ ঘ নম্বৰ অৰ্ধবৰ্ণ ঘ নম্বৰ এটাও শুদ্ধ নহয় ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ক পূৰ্ণাংগ বৰ্ণ এইবাৰৰ প্ৰশ্নটো হ'ল হসন্ত ব্যঞ্জন বুলিলে কি বুজা ক নম্বৰ অস্বৰ উচ্চাৰিত নোহোৱা ব্যঞ্জন খ নম্বর অস্বর উচ্চারিত হওয়া ব্যঞ্জন ঘ নম্বর আস্বর উচ্চারিত নোহা ব্যঞ্জন ইয়ারে শুদ্ধ উত্তরটা হব অপশন নম্বর ক অস্বর উচ্চারিত নোহা ব্যঞ্জন এবার প্রশ্ন হল হরিভকত মানে কি ক নম্বর সতীর্থ খ নম্বর দুঃখ গ নম্বর সাধু ঘ নম্বর এটাও শুদ্ধ নহয় ইয়ার শুদ্ধ উত্তরটা হব অপশন নম্বর ক বন্ধুসকল ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু এতিয়ালৈ যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি বেল বটনটো ডবাই দি আমাৰ লগতে থাকিব আকৌ নেক্সট ভিডিঅ'ত লগ পোৱাৰ আশাৰে বিদায় লৈছোঁ